চকুত বহুত ভাল ভাল ছোৱালী পৰি আছে, গম পালি? মুঠতে এইবাৰৰ পৰা সিদ্ধান্ত মোৰ, এটালৈ বিয়া হয় আনটোলৈ পলাই যায়, কেইদিনমান পিছত আগতো আকৌ ঘূৰাই আনে, মানে এনেকুৱা সহজে চলিয়ে থাকে। মই হলো তোৰ মালিকৰ বাপেক। মালিক পিতাজী, ৰাম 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 ৰাম, পাই লাগো পিতাজী, জিতে ভাড়াঘৰ আজিৰ খণ্ডটি উপভোগ কৰক 9:30 আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।